একদম টিপটপ জন্মদিনৰ বহুত জন্মদিনৰ বাবে মোৰ থাকিল জন্মদিনৰ বহুত বহুত শুভেচ্ছা গুড মৰ্নিং এভৰিৱান 2020ৰ প্ৰথমটো ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি 2020ৰ 1 জানুৱাৰী আৰু আজি মোৰ বাৰ্থডেও সেইকেইটা দিন আৰু হেপী বাৰ্থডে টু মি আৰু আপোনালোকক সকলোলৈ নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ যাতে আগন্তুক আহিবলগীয়া বছৰত আপোনালোকৰ জীৱনলৈ সকলোখিনি আপোনালোকে ভবামতে লাভ কৰে তাৰে কামনা কৰিলোঁ আৰু আজি কোনো বিশেষ স্পেচিয়েল নাই আৰু ভাবিছিলোঁ আজি কেইঘৰমান মানুহক আগৰ যিটো ভিডিঅ' আপোনালোকে যদি চাইছিলে তেতিয়াহ'লে পাইছিলে যে কেইঘৰমান মানুহক সহায় কৰিছিলোঁ আজিও ভাবিছিলোঁ কালি মানে ইমানেই দেৰি হ'ল বজাৰ কৰিবলৈ গৈছিলোঁ তিতাবৰত তাৰপিছত একদম ৰাতি হ'লগৈ সন্ধিয়া হ'লগৈ তাৰমানে আন্ধাৰ হ'ল তাৰপিছত বস্তুখিনি বজাৰ কৰা নহ'ল ভাবিলোঁ এখেতেও ক'লে যে মাঘৰ বিহুতে দি দিবা আৰু বহুত সহায় কৰিব নোৱাৰিলোঁ যিমানখিনি পাৰিলোঁ যোৱাটো বছৰ সহায় কৰিছিলোঁ আৰু এইবছৰো তেনেকৈ মাঘৰ বিহুলৈ সেইটো পষ্টপ'ন কৰিলোঁ আৰু আজি এটা বস্তু আপোনালোকক দেখাম যিটো হৈছে বাৰ্থডে প্ৰেজেণ্ট ফৰ মি আৰু এইটো দেখিছে কলি আৰু সৌটো ইমানেই ভাল লাগিছে তাৰমানে আজি দেখিছোঁ প্ৰথম দেখিছোঁ আৰু এইজোপা হৈছে কেলেণ্ডুলা বহুতে চিনি পায় এই পাহৰ দৰে ফুল ফুলিব নাৰ্জী পাহৰ দৰে আৰু বাৰ্থডে যিহেতু গতিকে বাৰ্থডে গিফ্টটোতো থাকিবই সেইটো হৈছে বাৰ্থডে গিফ্ট আৰু বাৰ্থডে গিফ্ট মানে কালি যাওঁতে তিতাবলৈ গৈছিলোঁ তিতাবলৈ যাওঁতে সুধিছিলে যে কি লাগিব কি লাগিব সকলোখিনি ভাবিলোচোন আছেই গতিকে গোলাপ এটা দিবলৈ কৈছিলোঁ গোলাপৰ পুলি এটা কিন্তু তাত গৈ পালোগৈ চাৰিআলি নাই হ'লে আৰু তাৰ সলনি সেইটোকে আনিলোঁ গল্ডেন ফিচ অলপ বিদ্যা গছজোপাৰ দৰে ফুলটো ফুল নুফুলে অকল পাতহে হ'ব আৰু জোপোহা হৈ যায় বুলি কৈছে ভালে লাগিব আৰু বাৰ্থডেৰ চিনস্বৰূপে এইবাৰ 26 বছৰীয়া বাৰ্থডে চিনস্বৰূপে এইজোপা ৰৈ যাব গতিকে ইয়াতকৈ ভালটোত আৰু হ'ব নোৱাৰে চাগে গতিকে এতিয়া সেইটো ৰুই লওঁ গ'বলক এইডোখৰতে ৰুই দিয়ক এইডোখৰতে মাংসৰ প্ৰস্তুতি চলাই আছোঁ এখেতে বনাব মাছৰ জোলটোক আৰু দালি ভাত আৰু মাংসৰ জোল মোৰ দায়িত্ব এখেত বাৰু লগা নাই এতিয়া লাগিব আৰু মই বনাবলৈ লৈছোঁ এতিয়া মাংসটো আৰু মাংসয়া আৰু 1 কেজি মাংস এতিয়া এইখিনি মই মেৰিনেট কৰি ল'ম আধা ঘণ্টামানৰ বাবে প্ৰথমতে লৈছোঁ 2 একাপ আৰু ইয়াৰ পিছত চব্জিত একেবাৰে নহ'লে নোহোৱা নিমখ আৰু হালধি আন্দাজ মতে আৰু ৰেড চিলি পাউডাৰ এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম হেতাৰে লৰাবলৈ ইমান ভাল হোৱা নাই গতিকে হাত লগাই দিলে বেছি ভাল হ'ব এতিয়া এইখিনি ভালদৰে মিক্স কৰি ঢাকন দি ৰাখি থ'ম এতিয়া চিকেনখিনি হয় মানে এইফালে কেৰাহী পাতি লৈছোঁ কেৰাহীত দিছোঁ অকণমান তেল আৰু বাটাৰ এতিয়া দিছোঁ পিঁয়াজখিনি পিঁয়াজখিনি ডাঙৰকৈ কটা আছিলে এতিয়া দিছোঁ বিলাহী 4টা ডাঙৰ চাইজৰ আৰু এইখিনিতে ভালদৰে মিক্স কৰিম ইয়াৰ পিছত দিছোঁ কাজু 15-20টামান হ'ব আৰু দিছোঁ নহৰু আৰু আদাৰ পেষ্ট আৰু জলকীয়া গুড়ি আৰু দিছোঁ ধনিয়া এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম এতিয়া ইয়াৰ ওপৰত দিম অকণমান গৰম পানী যাতে তলত লাগি নধৰে আৰু এতিয়া ওপৰত ঢাকন আৰু এই এনেকৈ ৰাখিম মই 7 মিনিটমানৰ বাবে তাৰপিছত বিলাহীখিনি সিজাৰ পিছত ইয়াত দিছোঁ ধনিয়া ধনিয়াখিনিৰ লগত অকণমান দেৰি ভাজি মই এইখিনি কাঢ়ি ল'ম বিলাহীৰ গ্ৰেভিটো মই এতিয়া প্ৰথমতেই মিক্সিত পিচি ল'ম আৰু একেবাৰে ঠাণ্ডা হ'ল মিক্সিত একেবাৰে পাল্প কৰি ল'ম একেবাৰে ফাইন পেষ্ট বনাই ল'ম আৰু এইখিনি পাছত ইউজ কৰি আছোঁ অকণমান তেল দিম তাৰ সৈতে মাংসখিনি ইয়াতে দি দিম তেলটো গৰম হোৱাৰ পিছত ইয়াত পিঁয়াজ ব্যৱহাৰ নকৰোঁ এতিয়া মাংসখিনি এইদৰে অকণমান দেৰি লৰাই ঢাকি থ'ম আৰু ইয়াৰ পৰা বহুতেই পানী ওলাব আপোনালোকে যদি বনায় তেতিয়াহ'লে গম পাব দেখিলে পানী দি দিয়াৰ দৰে পানী ওলালে আৰু এইখিনি এতিয়া একেবাৰে পানীখিনি শুকাই যোৱালৈকে ভাজি থাকিম মাংসখিনি দিওঁতে মাজে মাজে লৰাই থাকিব এতিয়া এইখিনি হৈ গ'ল এতিয়া ইয়াৰ ওপৰত দিম যিটো বিলাহীৰ পেষ্ট বনাই লৈছিলোঁ সেইটো দি দিম আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম
প্রায় দুই মিনিটমান সময় এইখিনি লড়াই থকার পিছত এতিয়া মই ইয়াতে দিম গরম পানি আর যেহেতু গ্রেভি গতিকে বহুত পানি নালাগে এতিয়া এইখিনি মই প্রায় দশ মিনিটমান সময়ের বাবে বনাম আর উপর ঢাকন দি আর ঢাকনখন মাঝে মাঝে চাই থাকিব আর লড়াই থাকিব আর দশ মিনিট হয়ে গেল এতিয়া ইয়ার উপর দিম বাটার বাটার আপনাদের নিজের পছন্দ অনুযায়ী দিব আপনাদের কিমান খাই ভাল পায় যেহেতু ভাজুতেও দিছিল গতি মই বহুত দিয়া নাই এটা ইয়ার উপর দিছো ধনিয়া কেঁচা ধনিয়া দিয়ার পিছত এটা মই ইয়ার উপর দিম অকনমান চেনি আর যেহেতু দইও টেঙা আর বিলাহীও টেঙা গতি বেশি টেঙার সোৱাদটো আহিব এতিয়া রেডি হয়ে গেল আমার বাটার চিকেন চিকেন রেডি হয়ে গেল আর টেস্ট করাবলে আনিছো এফালে হেঁটেও লাগি আছিল মশলা পড়ছে ভাল আছে এডোখ মই খাবলৈ আনিছো একদম টিপ টপ এইফালে এটা উতলি আছে বৰালি মাছৰ জোল অনু খাবা নেকি এইটো ন খাবা নেকি অকণমান এইটো অকণমান পুৰিব তোমাক তুমি যিজিকে খাবা দেই অনু হেপী নিউ ইয়াৰ কোৱা আলহী পালে এয়া বাবা আৰু মা কি আনছে আৰু হেপী বাৰ্থডে দেই আজি নতুন বাৰ্থডে কি পাই গলো দেই ৰেডি বাবা দেউতা এবাটি আকৌ এবাটিতকৈ বেছি নাখাব জানো দুবাটি দি দিছো একেলগে কওক কওক জোৱাইকে বনালে বুলি গম পাইছে ভাল আছে দেউতা দাদা এতিয়া নাই থম বাবা দিনি আহোন বাবা দি যাব ই বেয়া লাগিছে আকৌ মনে মনে ইয়া বেয়া লাগিছে আকৌ ইয়া ন হয় নহয় হয়নো আকৌ আহিব কাইলৈ পৰা আমি লৈ আহিমগৈ স্কুটিত দুইটাই আমি লৈ আহিমগৈ স্কুটিত দেই হাই এভৰিওৱান এতিয়া খাই বৈ আজৰি আপোনালোকেও চাগে জানুৱাৰী খানা তৃপ্তিৰে খালে জনাব কমেণ্টত আৰু এতিয়া যিটো এইফালে ফেচবুকৰ পষ্ট এটা দিছিলে ইয়াকে চাই আছে কিমান লাইক আহিলে আৰু এতিয়া এতিয়া যিটো গিফ্ট আনিছিলে ববাই সেইটো আপোনালোকৰ আগত খুলি দেখাওঁ ময়ো চোৱাই নাই এইটো তেনেকৈ ইয়াতে থৈ দিছোঁ কাৰণ সময় হোৱা নাই সেইটো আৰু ল'ৰা শুলে টোপনি গ'ল যোৰ কাপোৰ যেন লাগিছে ভাল লাগিছে ন এযোৰ কাপোৰ আৰু বাবাই মানে ইয়াৰ আগত আৰু এযোৰ কাপোৰ কেতিয়া আনিলে বাৰু ভাল লাগিছে আৰু কাপোৰযোৰ আপোনালোকে জনাব কেনেকুৱা লাগিছে এখেতৰ তাৰমানে এই ৰংটো বহুতে প্ৰিয় মোৰ তাৰমানে আগতে ভালেকেইযোৰ কাপোৰ এইটো ৰঙৰে আছে হয় নে বাৰু এইটো পিন্ধিলে এইটো ৰঙৰ এজাৰ ৰঙৰ ফুলৰ যদি পিন্ধা দেখে তাৰমানে ভাল লাগিছে বুলি কয়েই আৰু মানে ভাল পায় আৰু এই ৰংটো
আৰু আপোনালোকে জনাব কাপোৰযোৰ কেনেকুৱা লাগিছে। আৰু এতিয়া এখেতক এটা নতুন মোবাইল গিফ্ট কৰিম, মানে আপোনালোকক দেখাম এতিয়া ৰ'ব নতুন মোবাইলটো। আৰু এতিয়া সকলোলৈ নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ আমাৰ পৰিয়ালৰ তৰফৰ পৰা। আৰু আপুনি নকয় সকলোকে শুভেচ্ছা জনাইছোঁ, হেপী নিউ ইয়েৰ, বাই বাই। আৰু এতিয়া জন্মদিনত বহুকেইজনে মোক উইছ কৰিছিলে, তাকে আপোনালোকে চাই লওক আৰু তাৰপিছত ভিডিঅ'টো সামৰণি মাৰিম। বাই বাই, গুড নাইট। চানুকৌ ভিয়া ব্লগৰ ফালৰ পৰা বাক জন্মদিনৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। হেল্ল' ভাগ্যশ্ৰী, জন্মদিনৰ বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মেনি মেনি হেপী ৰিটাৰ্ণছ অফ দি ডে। আৰু লগতে নতুন বছৰ যিহেতু, হেপী নিউ ইয়েৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ তোমালৈ লগতে পৰিয়ালৰ সকলো সদস্যলৈ। আশা কৰিছোঁ যে 2021 চনটো সুখ সমৃদ্ধিৰে উপচি পৰক। বাই বাই, হেপী বাৰ্থডে। মই মন্মী, ইনভাইট ভাগ্য চেনেলৰ ভাগ্যশ্ৰীৰ লগতে প্ৰত্যেকজন দৰ্শককে চেফ মন্মী কিটচেনৰ তৰফৰ পৰা ইংৰাজী নৱবৰ্ষৰ অফুৰন্ত শুভকামনা জনালোঁ। আৰু ভাগ্যশ্ৰী, তোমাৰ জন্মদিনৰ বাবে মোৰ ফালৰ পৰা বহুত বহুত মৰম আৰু শুভেচ্ছা আছিলোঁ। সদায় এনেদৰে হাঁহি থাকা আৰু হাঁহি হাঁহি তোমাৰ নিজৰ দৰ্শকসকলকো সুন্দৰ সুন্দৰ ভিডিঅ'ৰে মনোৰঞ্জন দি থাকা, তাৰে কামনা কৰিলোঁ। বাই বাই। নমস্কাৰ, মই টিভি আদেৰগাঁও মাধুৰ্য বৰা। প্ৰথমে ভাগ্যশ্ৰী বাক জন্মদিনৰ বহুত বহুত শুভেচ্ছা জনালোঁ। আশা কৰোঁ আগন্তুক বছৰটো, নতুন বছৰ তেখেতৰ সুখেৰে পাৰ হওক, দিনবোৰ সুখেৰে যাওক আৰু তেওঁৰ চেনেলটো আৰু গ্ৰ' কৰক। আৰু লগতে সমূহ অসমবাসী ৰাইজক নৱবৰ্ষৰ হিয়া ভৰা ওলগ জনালোঁ তেওঁৰ চেনেলৰ মাধ্যমেৰে। ধন্যবাদ, জয় অসম। নমস্কাৰ বন্ধুসকল, মই ফৰকে আছাম আৰু এই ভিডিঅ'টোৰ জৰিয়তে মই ভাগ্যবালৈ জন্মদিনৰ বহুত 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 শুভকামনা জনালোঁ। হেপী বাৰ্থডে ভাগ্যবা। আৰু এনেধৰণে আগুৱাই গৈ থাকা, এনেধৰণে নতুন নতুন ভিডিঅ' বনাই গৈ থাকা, আমাক এণ্টাৰটেইনমেণ্ট দি গৈ থাকা। গতিকে এইখিনিয়ে ক'লোঁ আৰু নতুন বছৰৰ কাৰণে হেপী নিউ ইয়াৰ, মানে নতুন বছৰৰ শুভেচ্ছা জনালোঁ সকলোকে, জনালোঁ আপোনালোককো, ভাগ্যপাকো জনালোঁ। বাই বাই। নমস্কাৰ, মই ৰেখা আৰু অসমীয়া ছোৱালী ৰেখাৰ তৰফৰ পৰা ইনফো উইথ ভাগ্য চেনেলৰ ভাগ্যশ্ৰীলৈ উপজাদিনৰ বহুত বহুত শুভকামনা জ্ঞাপন কৰিলোঁ। আৰু লগতে নৱবৰ্ষ আহি আছে, সকলোকে নৱবৰ্ষৰ বহুত বহুত শুভকামনা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। হেল্ল' এভৰিৱান, ভাগ্যশ্ৰী বা তোমাৰ বাৰ্থডেলৈ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ, লগতে নতুন বৰ্ষৰো শুভেচ্ছা জ্ঞাপন কৰিলোঁ তোমাৰ জৰিয়তে তোমাৰ ইউটিউব ফেমিলিৰ সকলোকে। বাই বাই। হাই ভাগ্যশ্ৰী, নামগাহীয়ে মাতিছোঁ কাৰণ তুমি মোৰ লগৰে হ'বা চাগে। আৰু জন্মদিনৰ বহুত বহুত শুভেচ্ছা থাকিলে, বহুত মৰম পঠালোঁ। আৰু লগতে হেপী নিউ ইয়েৰ, ইনফো উইথ ভাগ্যৰ প্ৰতিজন ছাবস্ক্ৰাইবাৰ্ছলৈ মোৰ ফালৰ পৰা হেপী নিউ ইয়েৰ, ভালে কুশলে পাৰ হওক এই বছৰটো, তাৰে আশা কৰোঁ। আৰু পিকনিক যাওক, এনজয় কৰক। নমস্কাৰ, মই ভূষণ পাঠকে কৈ আছোঁ। প্ৰথমতে ইনফোইড ভাগ্য চেনেলৰ সমূহ ছাবস্ক্ৰাইবাৰ আৰু ভিউৱাৰ্ছক মোৰ ফালৰ পৰা ইংৰাজী নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা থাকিল। আৰু তাৰ লগতে আৰু এটা স্পেচিয়েল আছে, সেইটো স্পেচিয়েলটো হ'ল ইনফোইড ভাগ্য চেনেলৰ ভাগ্যশ্ৰীৰ জন্মদিন। গতিকে ভাগ্যশ্ৰীলৈ মোৰ ফালৰ পৰা থাকিল জন্মদিনৰ বহুত বহুত শুভেচ্ছা। আশা কৰিছোঁ তেওঁৰ 2021 চনটো ভালকৈ যায় আৰু তেওঁৰ চেনেলটো সুন্দৰভাৱে আগবাঢ়ি আছে। আশা কৰিছোঁ তেওঁৰ চেনেলটো আৰু আগলৈ সুন্দৰভাৱে আগবাঢ়ি যায়। মোৰ ফালৰ পৰা অভিনন্দন থাকিল, শুভকামনা থাকিল, বেষ্ট উইচেছ থাকিলে। চ' থেংক ইউ চ' মাচ, লাভ ইউ অল, বাই বাই। ভাগ্যশ্ৰী বা, আপোনাক জন্মদিনৰ বহুত বহুত শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিছোঁ মই প্ৰাঞ্জলে। আপোনাৰ লগতে সকলো অসমবাসী ৰাইজকে মই নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিছোঁ। হে ভাগ্যশ্ৰী, উইচ ইউ এ ভেৰি হেপী বাৰ্থডে এণ্ড হেপী নিউ ইয়েৰ।